হেল্ল' বন্ধুসকল, নমস্কাৰ। আজি আহিছোঁ এটা আনবক্সিং ভিডিঅ'লৈ। গতিকে ভিডিঅ'টোত এইটো হৈছে বস্তু, গতিকে এইটো এতিয়া আমি আনবক্সিং কৰিম। এপাত মই মোবাইল ষ্টেণ্ড অৰ্ডাৰ কৰিছিলোঁ, গতিকে আহি গ'ল। গতিকে চাওকচোন, এইটো বস্তুটো ইয়াৰ এইবিলাক কাৰ্ড চাৰ্ড কিবা দিছে কাৰণে। এইটোৱে হ'ল বস্তুপাত, গতিকে মই খুলি দেখাম আপোনালোকক, চাব কেনেকুৱা লাগে। আচ্ছা, এইটোৱে হৈছে, এইপাতে হৈছে মোৰ ষ্টেণ্ড পাত, মই অৰ্ডাৰ কৰিছিলোঁ। গতিকে ভাল লাগিছে, খুলি পেলাই চাওঁ ভিতৰতনো কি ওলায়। আচ্ছা, এই পাত চাওক, এইটো এনেকৈ টাইট কৰি দিব লাগিব। যিহেতু মই লগাই পোৱা নাই, গতিকে অলপ সময় ল'ব পাৰোঁ। আচ্ছা, এইপাতে হৈছে ষ্টেণ্ড। এইপাতে হৈছে সেইপাত ষ্টেণ্ড যিবাৰ মই অৰ্ডাৰ কৰিছিলোঁ, কিন্তু কৰিছিলোঁ মই বেলেগ এপাত, কিন্তু আহিলে বেলেগ ষ্টাইলত। গতিকে যিয়ে নহওক বাৰু, অঁ নহয় নহয়, সেইপাতে চৰি, ঠিকে আছে, মই ছিষ্টেমটো ধৰিব পৰা নাছিলোঁ, এতিয়া ছিষ্টেমটো ধৰিব পাৰিছোঁ এইপাতে। মই ভাবিছিলোঁ কি এইপাত ছুটি হ'ব, বেছি দীঘল নহ'ব, গতিকে দেখি পেলাই গম পালোঁ বাৰু। এইপাতে আছে, এইপাতে এইপাতে আছে ষ্টেণ্ড পাত। মই গোটেইটো ভিউ দেখাম বাৰু, চাই থাকক। বন্ধুসকল, দেখিছে এইপাতে হৈছে ষ্টেণ্ড পাত, গতিকে তোমালোকে চাই লোৱা, যদি কোনোবাই কিনিব বিচাৰিছে খুব ধুনীয়া কিনিব পাৰে, মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম বাৰু। আৰু ইয়াৰ প্ৰাইচ হৈছে তোমাৰ 319 টকা, কম দামতে ভাল কোৱালিটি আহিছে বাৰু, চাই লওক ভালকৈ। গতিকে বন্ধুসকল, আপোনালোকে দেখিছে ষ্টেণ্ড পাত মই এইপাতে অৰ্ডাৰ কৰিছিলোঁ, গতিকে আহিলে সম্পূৰ্ণ দেখাই দিছোঁ মই ভিডিঅ'ত। আৰু এইপাত যদি কোনোবাই কিনিব বিচাৰিছে তেতিয়াহ'লে মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে গৈ পেলাই তাৰ পৰা কিনিব পাৰিব। আৰু বেছি দাম নহয় বাৰু, 319 টকা, খুব ভাল বস্তু। আৰু ইয়াৰ লগতে আহিছে কিবা কিবি, এইটো দিছে ইয়াৰ লগতে ফ্ৰী দিছে, ইমান ভাল নহয় এইটো বাৰু তথাপিও। আৰু এইটো বক্স দিছে, ইয়াৰ এইটো বক্সৰ ওপৰতে এইটো দিছে। গতিকে বন্ধুসকল, যদি ভিডিঅ'টো চাই ভাল লাগিল, লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, আৰু ওচৰত থকা বেল আইকনো প্ৰেছ কৰি দিব, যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে অতি সোনকালে পাই যায়। আৰু বৰ্তমান মই ষ্টেণ্ডবাৰ্ডতে ভিডিঅ' শ্বুট কৰি আছোঁ, গতিকে ভাল লাগিছে বাৰু, ইমানো বেয়া নহয়। গতিকে যদি কিনিব বিচাৰিছে কিনি ল'ব, ধন্যবাদ।